আমার মাজত তো দ্বিমত হোৱা নাই, যদি কোনোবাই দ্বিমত কৰিব পাৰে, ইয়াতে মত পাৰ্থক্যৰ স্বাধীনতা সবৰে আছে। এজন মানুহৰ এজন ব্যক্তিৰ কেইবাটাও পৰিচয় থাকিব পাৰে। প্ৰথমে মই এজন ভাৰতীয়, তাৰপিছত মই এজন অসমীয়া, আৰু জনগোষ্ঠীয়ভাৱে কোনোবাই মিয়া হ'ব পাৰে, কোনোবাই মিচিং হ'ব পাৰে, কোনোবাই কাৰ্বি হ'ব পাৰে, কিন্তু আমি বৃহত্তৰ অসমীয়া জাতিৰ অংশ। আৰু সেই হিচাপে অসমৰ চৰ্চাপতি অঞ্চল বা নামনি অসমৰ বিভিন্ন ঠাইত বসবাস কৰা তথাকথিত চৰুৱা, পমুৱা, ন অসমীয়া, লোহিত অসমীয়া, সন্দেহযুক্ত বাংলাদেশী, অখিলঞ্জীয়া, ভাটিয়া, ময়মনসিঙীয়া ইত্যাদি ইত্যাদিবিলাক কৈ থকা জনগোষ্ঠীটোৱে যদি নিজকে মিয়া বুলি পৰিচয় দিয়ে, তাতো বেয়াটো তাতো ভালহে। এটা জনগোষ্ঠীয়ে নিজৰ আইডেণ্টিটি পাব। আজি অসমত বহুত জনগোষ্ঠীয়ে নিজৰ আইডেণ্টিটিৰ ক্ৰাইচিছত ভুগিছিল আৰু তেওঁলোকে নিজে সংগ্ৰাম কৰি কৰি আহি নিজৰ পৰিচয়টো নিজে ষ্টাব্লিছ কৰিছে। আৰু ঠিক তেনেদৰে মিয়া জনগোষ্ঠীটোও নিজৰ পৰিচয়ৰ সংকটত ভুগিছিল আৰু মই ভাবোঁ যে এইটো খুব কম দিনতেই, কিছু বছৰৰ ভিতৰতেই নিজৰ পৰিচয়টো ষ্টাব্লিছ হ'ব। আৰু অসমৰ জনগণে অন্ততঃ এই জনগোষ্ঠীটোক মিয়া হিচাপে জানিলে মই বেয়া নাপাওঁ, মই ভাল পাম, মই নিজে গৌৰৱ কৰোঁ নিজক মিয়া হিচাপে পৰিচয়। চাওক, উজনি অসমততো আমাৰ বৰ বিশেষ সাংগঠনিক খেতি নাই, আপোনালোকে জানে এ আই ডি এফ দলৰ। আমি আমাৰ সীমা নগাঁৱতে শেষ কৰিছোঁ, তাৰ সিফালে আমি খেলিবলৈ নাযাওঁ। এই কথাটো ভালকৈ কংগ্ৰেছেহে জানিব, কংগ্ৰেছক এই কথাটো কথা ছাব্বিছত পাম বুলি কৈছোঁ যে মুখ্যমন্ত্ৰী। আমিতো আমিও টাৰ্গেট লৈছোঁ 25টামান আমি পোৱাৰ কাৰণে। তো আমি টার্গেট লৈছো, এতিয়া আমি তাতকেতো বেছি জায়গাত নেযাও, কারণ আপনাদের দেখিছে লোকসভার ইলেকশনত আমি তিনখন কনস্টিটিউয়েন্সি লৈছো আর তারে সেই তিনটাতে যদি আমি হিসাব করবলে যাও প্রায় 25টা 26টা সিট হয়, তার কারণে আমার টার্গেট সিমানতে থাকবে আর এক দুই জায়গার তিনি বাড়ি করবাত এরিব লাগবে। এইবেলিওতো আমি তেনেকুৱাকৈ 18টা সিটত নির্বাচন করেছিলাম আর যেহেতু আমি সেই সীমাটো অতিক্রম নকরো, হ্যাঁ, গতিকে তো আমার আর ইমান মূর্ঘামাবলগিয়া নাই। আমি আমার দলে আমি দলীয় সাংগঠনিক ভেটি মজবুত করে আছো আর লোকসভা নির্বাচনত তার আপনাদের প্রমাণ পাব। ধুবুরী, নগাঁও আর করিমগঞ্জ এই তিনিখন সিটত আমি জিকিম। এটা কংগ্রেস বা অন্যান্য দলে তেওঁলোকৰ যুঁজখন কৈ থাকক, আমি তো তাতকে বেছি লওয়া নাই। চাওক, আত্মসহায়ক গোটবিলাকৰ মাজত সৰু সুৰা কথা বতৰাবিলাক চলিয়ে থাকিব আৰু তাতে বহুতকেইটা আত্মসহায়ক গোট একেলগ হৈ এটা ক্লাষ্টাৰ, এই ভিলেজ লেভেল ক্লাষ্টাৰ অৰ্গেনাইজেশ্যন যে আমাৰ এই আছে এলএমৰ আছে, তেনেকুৱা কনচেপ্টত এটা তেওঁলোকৰ এলাইন্স এলাইন যদি হৈছিল নাজানো। এতিয়া থাৰ্ড লাৰ্জেষ্ট পাৰ্টি হিচাপে এ আই ইউ ডি এফক যেতিয়া অসমত তেওঁলোকে ইগনোৰ কৰিছে, তেতিয়া অসমৰ জনগণে সেই এলায়েন্সটোৰ প্ৰতি অসমৰ জনগণৰ আশীৰ্বাদ নাই, যাৰ কাৰণে এই ধৰণৰ তেওঁলোকৰ কাৰ্যকলাপবিলাক হৈ আছে। ইয়াতে আমাৰ আৰু ক'বলগীয়া নাই, অসমৰ জনগণৰ অভিশাপ আছে তাতে। আজি এইটো এলায়েন্স যিটো আহিছে, কাৰণ এ আই ইউ ডি এফক যিসকলে ৰখা নাই, প্ৰধান বিৰোধীৰ যিটো সবল ভূমিকা এ আই ইউ ডি এফে পালন কৰি থকাৰ পিছতো এ আই ডি এফক যেতিয়া তেওঁলোকে ইগনোৰ কৰিব পাৰে কেৱল আৰু কেৱল ভোটবংকৰ ৰাজনীতিৰ স্বাৰ্থত, কাৰণ এ আই ইউ ডি এফে য'ত নিৰ্বাচন কৰে কংগ্ৰেছে তাতে নিৰ্বাচন কৰিবলৈ যাব, যাৰ কাৰণে দেখিলে যে কংগ্ৰেছৰ ভেটি উচন হৈ গৈ আছে আৰু যাবই লাহে লাহে। গতিকে কনফ্লিকশ্যনত তাহাতকৈ তেওঁলোকে বেলেগ হৈছে, ভাল পাইছোঁ, কি অসুবিধা আছে? অসমৰ জনগণে অৱশ্যে বিচাৰিছিল যে আমি একেলগে থাকিব লাগে, আমিও বিচাৰিছিলোঁ অন্তকৰণে, কিন্তু কংগ্ৰেছে সেইটো নিবিচাৰে। কংগ্ৰেছে নিবিচাৰে কিয়? কাৰণে ভোট বেংকৰ কনফ্লিকশ্যন।